নহয় নহয় আমি বিচাৰি আছিলোঁ পৰিয়ালৰ মানুহে আমাক যোগাযোগ কৰিছিলে যে তেওঁলোকে আত্মসমৰ্পণ কৰিব বিচাৰে আৰু তেওঁলোকে আজি আহি কৰে নাই নিৰ্দোষী বা দোষী সেইটোতো ক'ৰ্টেহে ক'ব আমি যিখিনি এভিডেঞ্চ আছে আমি কোৰ্টত প্ৰডিউচ কৰিম আৰু সেই এভিডেন্সৰ ভিত্তিৰে তেওঁলোকক বিচাৰি আছোঁ আমি ইমান দিনে আমি অপাৰেচন চলাই আছিলো বিভিন্ন জেগাত আৰু এতিয়া যিহেতু তেওঁলোকে নিজে আহিছে তেওঁলোকে কপাৰেট কৰিম বুলি কৈছে আৰু বাকী তদন্তখিনি আমি আগুৱাই লৈছোঁ দুইজন তিনিজন একেলগে আছিলে আপোনালোকে আগতে মই কথাটো কৈছো তিনিজন একেলগে বাইকত আছিলে আৰু সেই বস্তুটো আমাৰ উইকনেছো আছে আমাৰ লগত নাই নাই আমাৰ লগত তেওঁলোকৰ মাকে কালি যোগাযোগ কৰিছিলে মোৰ লগতে যোগাযোগ কৰিছিলে যে তেওঁলোকে আত্মসৰ্পন কৰাব বিচাৰে এতিয়া কাৰ থ্ৰু দি আহিছে বা কোনে লৈ আহিছে মোৰ ইয়ালৈকে সেইখিনি আমি পিছত গম পাইছো যে কোনবা এটা সংগঠনে লৈ আহিছে হয়তো তেওঁলোকৰ মাকে যোগাযোগ কৰিছে তেওঁলোকৰ লগত নহয় নহয় আমি বিচাৰি আছিলোঁ পৰিয়ালৰ মানুহে যোগাযোগ কৰিছিলে যে তেওঁলোকে আত্মসমৰ্পণ কৰিব বিচাৰে আৰু তেওঁলোকে আজি আহি পৰে নহয় নিৰ্দোষী বা দোষী সেইটোতো কৰ্টেহে ক'ব আমি যিখিনি এভিডেঞ্চ আছে আমি ক'ৰ্টত প্ৰডিউচ কৰিম আৰু সেই এভিডেঞ্চৰ ভিত্তিৰে তেওঁলোকক বিচাৰি আছো আমি ইমান দিনে আমি অপাৰেচন চলাই আছিলো বিভিন্ন জেগাত আৰু এতিয়া যিহেতু তেওঁলোকে নিজে আহিছে তেওঁলোকে কপাৰেট কৰিম বুলি কৈছে আৰু বাকী তদন্তখিনি আমি আগুৱাই লৈছোঁ দুইজন তিনিজন একেলগে আছিলে আপোনালোকে আগতে মই কথাটো কৈছো তিনিজন একেলগে বাইকত আছিলে আৰু সেই বস্তুটো আমাৰ উইকনেছো আছে আমাৰ লগত নাই নাই আমাৰ লগত তেওঁলোকৰ মাকে কালি যোগাযোগ কৰিছিলে মোৰ লগতে যোগাযোগ কৰিছিলে যে তেওঁলোকে আত্মসৰ্পন কৰাব বিচাৰে এতিয়া কাৰ থ্ৰু দি আহিছে বা কোনে লৈ আহিছে মোৰ ইয়ালৈকে সেইখিনি আমি পিছত গম পাইছো যে কোনোবা এটা সংগঠনে লৈ আহিছে হয়তো তেওঁলোকৰ মাকে যোগাযোগ কৰিছে তেওঁলোকৰ লগত নহয় নহয় আমি বিচাৰি আছিলোঁ পৰিয়ালৰ মানুহে আমাক যোগাযোগ কৰিছিলে যে তেওঁলোকে আমসমৰ্পণ কৰিব বিচাৰে আৰু তেওঁলোকে আজি আহি পৰে নাই নিৰ্দোষী বা ক'ৰ্টেহে ক'ব আমি যিখিনি এভিডেঞ্চ আছে আমি ক'ৰ্টত প্ৰডিউচ কৰিম আৰু সেই এভিডেঞ্চৰ ভিত্তিৰে তেওঁলোকক বিচাৰি আছো আমি ইমান দিনে আমি অপাৰেচন চলাই আছিলোঁ বিভিন্ন জেগাত আৰু এতিয়া যিহেতু তেওঁলোকে নিজে আহিছে তেওঁলোকে কপাৰেট কৰিম বুলি কৈছে আৰু বাকী তদন্তখিনি আমি আগুৱাই লৈছোঁ তিনিজন একেলগে আছিলে আপোনালোকৰ আগতে মই কথাটো কৈছোঁ তিনিজন একেলগে বাইকত আছিলে আৰু সেই বস্তুটো আমাৰ উইকনেছো আছে আমাৰ লগত নাই নাই আমাৰ লগত তেওঁলোকৰ মাকে কালি যোগাযোগ কৰিছিলে মোৰ লগতে যোগাযোগ কৰিছিলে যে তেওঁলোকে আত্মসৰ্পন কৰাব বিচাৰে এতিয়া কাৰ থ্ৰু দি আহিছে বা কোনে লৈ আহিছে মোৰ ইয়ালৈকে সেইখিনি আমি পিছত গম পাইছো যে কোনোবা এটা সংগঠনে লৈ আহিছে হয়তো তেওঁলোকৰ মাকে যোগাযোগ কৰিছে তেওঁলোকৰ লগত নহয় আমি বিচাৰি আছিলোঁ পৰিয়ালৰ মানুহে আমাক যোগাযোগ কৰিছিলে যে তেওঁলোকে আম্মসমৰ্পণ কৰিব বিচাৰে আৰু তেওঁলোকে আজি আহি পৰে নিৰ্দোষী বা ক'ৰ্টেহে ক'ব আমি যিখিনি এভিডেঞ্চ আছে আমি ক'ৰ্টত প্ৰডিউচ কৰিম আৰু সেই এভিডেন্সৰ ভিত্তিতে তেওঁলোকক বিচাৰি আছো আমি ইমান দিনে আমি অপাৰেচন চলাই আছিলো বিভিন্ন জেগাত আৰু এতিয়া যিহেতু তেওঁলোকে নিজে আহিছে তেওঁলোকে কপাৰেট কৰিম বুলি কৈছে বাকী তদন্তখিনি আমি আগুৱাই লৈছোঁ দুইজন তিনিজন একেলগে আছিলে আপোনালোকক আগতে মই কথাটো কৈছো তিনিজন একেলগে বাইকত আছিলে আৰু সেই বস্তুটো আমাৰ উইকনেছো আছে আমাৰ লগত নাই নাই আমাৰ লগত তেওঁলোকৰ মাকে কালি যোগাযোগ কৰিছিলে মোৰ লগতে যোগাযোগ কৰিছিলে যে তেওঁলোকে আম্মসৰ্পন কৰাব বিচাৰে এতিয়া কাৰ থ্ৰু দি আহিছে বা কোনে লৈ আহিছে মোৰ ইয়ালৈকে সেইখিনি আমি পিছত গম পাইছো যে কোনোবা এটা সংগঠনে লৈ আহিছে হয়তো তেওঁলোকৰ মাকে যোগাযোগ কৰিছে তেওঁলোকৰ লগত নিউজ এইটিন অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান করক এই কিউ আৰ কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ